গুড মৰ্ণিং এভৰিৱান, স্বাগতম জনাইছোঁ মই মোৰ অন্য এটা মিনি ব্লগলৈ। আজি হৈছে 7 তাৰিখ। আজি মোৰ বাবে এটা বিশেষ দিন। বিশেষ দিনটো কি বাৰু জানেনে? ৰ'ব কৈ আছোঁ। ৰাতিপুৱাই আহিলোঁ মন্দিৰলৈ বুলি। আহি পাই সেৱা কৰি মন্দিৰ ভাগত থকা পাৰ চৰাইবোৰক প্ৰসাদ দিলোঁ খাবলৈ। বৰ ভাল লাগে নহয়নে ইহঁতবোৰৰ মাজত থাকি। আৰু ঘৰ আহি পাই ভাবিলোঁ লগৰবোৰৰ লগত অলপ ওলাই যাওঁ। আৰু বিশেষ দিনটো হৈছে আজি মোৰ জন্মদিন। তো অকণমান সময় নিজৰ বাবে কটাবলৈ আহি গ'লোঁ এই নিজান ঠাই টুকুৰালৈ। আৰু সিহঁতবোৰে মোৰ বাবে এটা কেক লৈ আহিছিলে। এয়া কেকটো চাই চবেই বহি আছে। মই কাটি ল'লোঁ কেকটো। এতিয়া কেক কটা বয়স নাই আৰু দিয়কচোন, তথাপিও ভাল লাগে নহয়নে এনেকৈ নিজৰ বিশেষ দিনটো চেলিব্ৰেট কৰি। মই ঘৰৰ পৰা সকলোৰে বাবে খাবলৈ বনাই আনিছিলোঁ। খাই বৈ উঠি যাব ওলালোঁ ঘৰলৈ। বহুত ভাল লাগিলে দিনটো পাৰ কৰি। ঘৰ আহি পাই আজি ৰাতিলৈ আলহী আহিব। তো মই কাটি আছোঁ পাচলি। আজি ৰাতিৰ সাজত বনাম মাছ। এয়া দেখিছেনে মাছ ধুই থৈ দিছোঁ। মই বনাই আছোঁ এতিয়া মাছৰ জোল। তো ব্লগটো আজিলৈ ইমানেই আছিলে।